গুৱাহাটী ইতিহাসক প্ৰায় মহৰিব ওলাইছে। আমাৰ পুৰণি চিন সব নাইকিয়া কৰি দিলে। যোৱা দুই বছৰত তিনি বছৰত চাৰ্কিট হাউচৰ 87খন গছ কটা হৈছে। পানমজাৰত জেটি কৰাৰ নামতে ব্ৰহ্মপুত্ৰ পাৰৰ 28খন গছ কাটি পেলোৱা হৈছে। আজি ইয়াতে 27খন গছ দাগি হৈ গৈছে। আজি উন্নয়ন কাৰ কাৰণে? উন্নয়ন ৰাইজৰ কাৰণে, উন্নয়ন প্ৰকৃতি ৰক্ষাৰ কাৰণে, উন্নয়ন ইতিহাস ৰক্ষাৰ কাৰণে। এই দীঘলি পুখুৰী আমি উল্লেখ পাওঁ মহাভাৰতত। এই মহাভাৰতত এতিয়া হাত দিবলৈ ওলাইছে, আমি তাৰ প্ৰতিবাদ কৰোঁ। আমি কোনো ৰাজনৈতিক উদ্দেশ্যৰে ইয়াত অহা নাই। আমি সকলো দল মত নিৰ্বিশেষে প্ৰকৃতিক ভাল পোৱা, গুৱাহাটীক ভাল পোৱা মানুহে ইয়াতে সমবেত হৈছেহি। কোনো বেনাৰ নোহোৱাকৈ আমাৰ এটাই বেনাৰ, প্ৰকৃতিক ৰক্ষা কৰক, গুৱাহাটীক ৰক্ষা কৰক, ইতিহাসক ৰক্ষা কৰক। এই আখৰ খোজ যাৰে হওক, মই কাৰো নাম ল'ব খোজা নাই। এই আখৰ খোজৰ কোনো মূল্য নাই। আখৰ খোজ হৃদয়হীন আখৰ খোজৰ কোনো মূল্য নাই। অলপ হৃদয়বান হওক, অলপ প্ৰকৃতি সচেতন হওক। যিকোনো এটা প্ৰজেক্ট কৰিব হ'লে তাৰ আগতে বহুত ৰকমৰ পৰীক্ষামূলক কাম কৰিব লগা হয়। ইক'লজি, জিঅ'লজি সকলোকে চাব লগা হয়। আজি ইক'লজি আমি পাহৰি গৈছোঁ, এইটো হ'ব নোৱাৰে। সেইকাৰণে ৰাইজৰ যিটো দাবী এইটো মানি লওক, এইটো ইমিডিয়েটলি যদি প্ৰয়োজন হয় অলপ পিছুৱাই যাওক, লেম ৰোডৰ পৰা আৰম্ভ কৰক। গতিকে আমি বিকাশৰ নামত বিকাশৰ বিৰোধিতা কৰা বুলি কোৱাটো কেতিয়াও উচিত নহয়। এই গছখিনি আমি কাটিবলৈ নিদিওঁ। এই গছখিনি গুৱাহাটীৰ উশাহ, এই গছখিনি গুৱাহাটীৰ অক্সিজেন। আৰু গছখিনিয়ে নহয়, দুশ বছৰীয়া গছকেইজোপাত যিবিলাক চৰাই আছে, পানীকাউৰীকে ধৰি বিভিন্ন চৰাই আছে, সেই চৰাইবিলাকো বাসস্থান ধ্বংস হৈ যাব। গতিকে এই জীৱকুল ধ্বংস কৰি আমাৰ বিপদ সংকুল পৃথিৱী এখন সৃষ্টি কৰিবলৈ গুৱাহাটীৰ অন্তৰ মাজমজিয়াত গুৱাহাটীৰ নাগৰিকে নিদিয়ে বুলি আমি ভাবিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।